নমস্কাৰ বন্ধুসকল, আসামিজ ফেক্ট ফেক্টৰী অসমীয়া চেনেলটোৰ আজি ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, এই পৃথিৱীত আমি নজনাকৈ কিমান যে হিচাপ কৰিব নোৱাৰা ৰহস্য লুকাই আছে, যিবোৰ ৰহস্য হৈ আছে। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এনে এখন ৰহস্যময় নদীৰ বিষয়ে অৱগত কৰিম, সেই নদীৰ ওচৰলৈ যি গৈছে পুনৰ উভতি আহিব পৰা নাই। নদীক আমাৰ দেশত জীৱনদায়িনী বুলি কোৱা হয়, কাৰণ নদী যিফালে আগবাঢ়ি যায় তাৰ কাষত খাদ্যশস্য প্ৰচুৰ পৰিমাণে বৃদ্ধি হয়। কাৰণ ইয়াৰ জৰিয়তে খাদ্যশস্যই প্ৰচুৰ পৰিমাণে পানী লাভ কৰে আৰু ইয়াৰ শ্ৰীবৃদ্ধি হয়। কিন্তু আপোনালোকে নিশ্চয় জানে যে এই পৃথিৱী নিৰ্মাণ কৰাজনে বিভিন্ন ধৰণৰ বিভিন্ন ৰঙেৰে এই পৃথিৱী ভৰপূৰ কৰি ৰাখিছে। বহুত এনেকুৱা বস্তু আছে যিবোৰ আমি কোনো আঁত বিচাৰি নাপাওঁ। এক ভয়ংকৰ ৰহস্যৰে ভৰপূৰ হৈ থাকে। আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি এনে এখন নদীৰ কথা আলোচনা কৰিম, যিখন নদী দেখিবলৈ বৰ সুন্দৰ। নদীখনৰ সুন্দৰতাত মুগ্ধ হৈ বহু মানুহ তালৈ যায় আৰু তাৰ পৰা ঘূৰি আহিবলৈ সক্ষম নহয়। সেই নদীতে মিলি যায় মৃতদেহো আজিলৈকে কোনেও দেখা পোৱা নাই। এই নদীখন ইংলেণ্ডত অৱস্থিত। এই নদীখনৰ নাম কোৱাৰ্ভ। এই নদীখন এক ভয়ংকৰ নদী হিচাপে জনা যায়। নদীখনৰ গভীৰতা বহু বেছি। শুনিবলৈ পোৱা যায় যে এই নদীখনৰ তলত এক ৰহস্যময় খাৱৈ আছে। আৰু যেতিয়াই কোনো লোকে এই নদীখনৰ প্ৰতি আকৃষ্ট হৈ এই নদীখনত নামে আৰু নদীৰ পানীৰ তীব্ৰতা হোৱাৰ কাৰণে পানীত নমা মানুহজন ৰহস্যময় খাৱৈটোৰ ওচৰ পায় আৰু তাৰ পৰা তেওঁ পুনৰ ঘূৰি আহিব নোৱাৰে। নদীখনৰ সুন্দৰতাত মুগ্ধ হৈ বহু মানুহ তালৈ যায় আৰু তাৰ পৰা ঘূৰি আহিবলৈ সক্ষম নহয়। সেই নদীতে মিলি যায় মৃতদেহো আজিলৈকে কোনেও দেখা পোৱা নাই। এই নদীখন ইংলেণ্ডত অৱস্থিত। এই নদীখনৰ নাম কোৱাৰ্ভ। এই নদীখন এক ভয়ংকৰ নদী হিচাপে জনা যায়। নদীখনৰ গভীৰতা বহু বেছি। শুনিবলৈ পোৱা যায় যে এই নদীখনৰ তলত এক ৰহস্যময় খাৱৈ আছে। আৰু যেতিয়াই কোনো লোকে এই নদীখনৰ প্ৰতি আকৃষ্ট হৈ এই নদীখনত নামে আৰু নদীৰ পানীৰ তীব্ৰতা হোৱাৰ কাৰণে পানীত নমা মানুহজন ৰহস্যময় খাৱৈটোৰ ওচৰ পায় আৰু তাৰ পৰা তেওঁ পুনৰ ঘূৰি আহিব নোৱাৰে। বৰ্তমান বিজ্ঞানীসকলে বহুবাৰ বৈজ্ঞানিক আহিলাৰে এই ৰহস্যময় খাৱৈটো চাবৰ কাৰণে চেষ্টা কৰিছে যদিও বাৰে বাৰে বিফল হৈছে। আৰু যেতিয়াই সেই বৈজ্ঞানিক আহিলাবোৰ ৰহস্যময় খাৱৈটোৰ ওচৰ পায়গৈ, তেতিয়াই সেই আহিলাবোৰ বেয়া হৈ যায় আৰু ছায়া হৈ লুকাই থকা চৈতানৰ কবলত পৰি সেই আহিলাবোৰ ধ্বংস হৈ তললৈ খহি পৰে। স্থানীয় প্ৰশাসনে এনেকুৱা ভয়ংকৰ ঘটনা দেখি এই নদীৰ কাষলৈ যোৱাটো বন্ধ কৰি ৰাখিছে। ইয়াৰ উপৰিও নদীৰ কাষত প্ৰশাসনে বেনাৰ আদি মাৰি দিছে, য'ত লিখা আছে নদীৰ কাষলৈ যোৱাটো আৰু নদীত নামি গা ধোৱাটো বন্ধ। তথাপিও এই কথালৈ ভূক্ষেপ নকৰি কিছুমান মানুহে ভুলতে নদীত নামি গা ধুবলৈ যায় আৰু তাৰ ফলত মৃত্যুমুখত পৰে। 2010 চনত 8 বছৰীয়া এটি ল'ৰাই এই নদীখনত মৃত্যুমুখত পৰিব লগা হৈছে। ঠিক সেইদৰে বহু লোকে নিজৰ জীৱন এনেদৰে এই ৰহস্যময় নদীখনত দিব লগা হৈছে। এনেকৈও শুনিবলৈ পোৱা গৈছিল যে লেডী এলাইছ ৰুমলি নামৰ এগৰাকী মহিলাৰ অধীনত এই মাটিটুকুৰা আছিল। 1154 চনত তেওঁৰ পুত্ৰই এই নদীত গা ধুবলৈ গৈ মৃত্যুক সাৱটি লৈছিল। বন্ধুসকল, এই নদীখনৰ যি ৰহস্য, সেই ৰহস্য আজিও ৰহস্য হৈ আছে। কোনো বৈজ্ঞানিক লোকে এই নদীখনৰ যি ৰহস্য, এই খাৱৈটোৰ যি ৰহস্য, সেই ৰহস্যৰ তথ্য পাতি আজিলৈকে উলিয়াবলৈ সক্ষম হোৱা নাই। পৰম শ্ৰদ্ধাৰ বন্ধুসকল, যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো অলপ হ'লেও জ্ঞানবৰ্ধক বুলি ভাবিছে, তেন্তে নিশ্চয় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব বুটামটো টিপিবলৈ নিশ্চয় নাপাহৰিব। আৰু ওচৰতে থকা যিটো বেল আইকন, আমি যিটো ঘণ্টা বুলি কওঁ, সেই ঘণ্টাটো নিশ্চয় আপোনালোকে টেপিব। তেতিয়াহে মই যিবোৰ ভিডিঅ' বনাওঁ আপোনালোকৰ ওচৰলৈ আগতীয়াকৈ গৈ পাবগৈ। ধন্যবাদ।